নমস্কাৰ বন্ধুসকল, বহুত দিনৰ মূৰত নতুনকৈ এটা ভিডিঅ' লৈ আছোঁ আপোনালোকৰ বাবে। পুনৰবাৰ স্বাগতম জনাইছোঁ ভৱস্বাম ইউটিউব চেনেলটোলৈ। যিহেতু গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ যিহেতু এডিআৰই 2.0 এক্সাম হ'বলৈ গৈ আছে, তাৰ বাবে আপোনালোকক নিগেটিভ মাৰ্কটো কেনেধৰণৰ হ'ব বা কিমান আছে সকলোখিনি ভিডিঅ'টোত জনাম। লগতে আৰু বহুতেতো অইল ইণ্ডিয়াৰ কাৰণে পঢ়ি আছিলে, অইল ইণ্ডিয়া এক্সামৰ আপডেট কিবা আহিছে নেকি সুধি থকাৰ বাবে মই এইটো ভিডিঅ'টোত কৈ দিব বিচাৰিছোঁ। এক্সামৰ কোনো ধৰণৰ আপডেট এতিয়ালৈকে বৰ্তমানলৈকে নাই, যেতিয়াই আহে মই তেতিয়াই চেনেলটোত আপোনালোকক আপডেট দি যাম, গতিকে চেনেলটো ভিজিট কৰি থব। গতিকে আহক আজি ভিডিঅ'টো লাগব। বন্ধুসকল, চিলেবাছখনতো আপোনালোকে চবেই পালি, সকলোতে শ্বেয়াৰ প্ৰচাৰ চলি আছে চিলেবাছখনৰ বিষয়ে। গতিকে যিহেতু গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ নিগেটিভ মাৰ্কছটো কেনেকুৱা হ'ব মই সকলোখিনি জনাইছোঁ। গতিকে ছ'চিয়েল ষ্টাডিজ এইখিনি আপোনালোকে চালেই এইখিনি গম পায় চাগে, এখন আপোনালোকে পালেই যিখিনি চিলেবাছ আছিলে চিলেবাছত এইখিনি আপোনালোকে বৰ্তমান হয়তো পালেই। ইয়াৰ পিছত নিগেটিভ মাৰ্কটোৰ ওপৰত মই আপোনালোকক জনাম। এতিয়া মনোসকল, নিগেটিভ মাৰ্কটো হ'ব এনেধৰণৰ, মনোসকল যিসকলৰ মানে ওৱান মাৰ্কছ আছে, যেনেধৰণে মই এইটো দেখাই দিছোঁ আপোনালোকক, এইটো ছ'চিয়েল ষ্টাডিজ, এইটো SSLC লেভেলৰ হওক বা আপোনালোকৰ চবতে হওক, ছ'চিয়েল ষ্টাডিজ আপোনালোকৰ 20টা প্ৰশ্নত ওৱান মাৰ্কছকৈ আহিব। সেই ওৱান মাৰ্কছ থকাৰ ওপৰত যদি আপোনালোকৰ নিগেটিভ মাৰ্কছ যদি এটা ভুল হয়, তেতিয়াহ'লে তাৰ পৰা আপোনালোকৰ যিটো ৰাইট হ'ব, ৰাইটটোৰ পৰা আপোনালোকৰ 0.25 নম্বৰ কাট খাব, যিটো ওৱান মাৰ্কছ আছে। আৰু ইয়াৰ লগতে আৰু এটা দিছে যে কি, যিটো 2 মাৰ্কছ আছে, এনেকৈ ইয়াতে 2 মাৰ্কছ অকল গ্ৰেড থ্ৰীটোত আছে, গ্ৰেড থ্ৰী পোষ্টত আপোনালোকৰ 2 মাৰ্কছ এটা আছে বিচলা ডিগ্ৰী, একেবাৰে ৰিজনিং এইখিনিত আছে, ইংলিছ লেংগুৱেজত আপোনালোকৰ 25 মাৰ্ক আছে, এটা এটা হয়তো আপোনালোকৰ মাৰ্কছ 2কে দিব। সেই 2 মাৰ্কছ থকাটোত অকল 0.50কে আপোনালোকৰ নিগেটিভ মাৰ্কছটো কাটিব, 0.50 মানে 0.50 মানে যদি আপোনালোকৰ 2 মাৰ্কছটো এটা ভুল হয়, বেলেগটো যদি শুদ্ধ হয় তাৰপৰা 1.5 মাৰ্ক এটা কাটিব আপোনালোকৰ, তেনেধৰণৰকৈ লিখা আছে ইয়াত। গতিকে সেই নিগেটিভ মাৰ্কছটো তেনেকুৱা হ'ব। আৰু আপোনালোকৰ এক্সামত কি কি লেংগুৱেজত প্ৰশ্ন আহিব, আছামিজ, বেংগলী, ইংলিছ, বড়ো আৰু হিন্দীত আপোনালোকৰ কুৱেশ্যন আহিব, একো টেনশ্যন ল'ব নালাগে, এই গোটেইকেইটা ফৰ্মতে আপোনালোকে কুৱেশ্যনসমূহ পাই যাব। গতিকে বন্ধুসকল, ভিডিঅ'টো ইমানেই আছিলে, যদি চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেলেগনো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। লগ পাম নতুন এটা ভিডিঅ'ত, গতিকে আজিলৈ ইমানেই।